অসমতো আগতো মুখ্যমন্ত্রী আছিল ইমান কামটো হোৱা নাছিল আগতো সরকার আছিল এনেকেতো হাজার হাজার কোটি টকার কাম কোনেও করা নাছিল এটাই বস্তুৰ পৰা মুক্তি লাগে সেইটো হৈছে আন্দোলনৰ পৰা মুক্তি লাগে অসমক নেগেটিভিজমৰ পৰা মুক্তি লাগে ঋণাত্মকতাৰ পৰা মুক্তি লাগে মই ৰাইজক অকণমান দুটা এটা মই মনৰ কথা কব খুজিছো বঙাইগাঁৱত গলো মৰিগাঁৱত গলো সকলো স্থানতে মই এটাই কথা কৈছো মোক কোনোবাই প্রশ্ন করে যে অসমতো আগতো মুখ্যমন্ত্রী আছিল ইমান কামটো হোৱা নাছিল আগতো সরকার আছিল এনেকেতো হাজার হাজার কোটি টকার কাম কোনেও করা নাছিল আপুনি এবিলাক কোৰ পৰা কৰিছে আমার সরকারখন ধারত গৈছে নেকি বিভিন্ন প্রশ্নই মানুহৰ মানসিকতা ক্রিয়া করে মই এটাই কথা কব পাৰো যে আপোনালোকৰ আশীর্বাদ ইমান ডাঙৰ শক্তি যে এই আশীর্বাদ যদি মোৰ মূৰৰ ওপৰত থাকে হিমালয় শৃঙ্গটো মই আরোহণ কৰিব পাৰো কাৰণ অসমৰ মানুহৰ আশীর্বাদত সেই শক্তি আছে যোৱা ডেৰটা বছৰত অসমত নেগেটিভিজম নোহোৱা হৈছে অসমৰ মানুহে নেতিবাচক কথা বতৰা পাতা বাদ দিছে এক প্ৰকাৰ বন্ধ ধৰ্ণা পিকেটিং শব্দবিলাক অসমৰ মানুহে পাহৰি গৈছে লৰা ছোৱালীয়ে এক লাখ সরকারি চাকরি খুলিছে লড়া ছোৱালীয়ে কলেজ স্কুললৈ ঘুরি গৈছে মহিলাসকলৰ মাজত মাইক্রো ফাইনেন্সৰ পৰা অরুণোদয়ৰ পৰা আত্মসহায়ক গোটলৈ এক অর্থনৈতিক বিপ্লব আৰম্ভ হৈছে মহিলাসকলে নিজৰ প্ৰতিভাক সৃষ্টিশীল কামত বিনিয়োগ কৰিছে মই এটাই অনুৰোধ কৰিম দল সংগঠন সকলোকে অসমক এটাই বস্তুৰ পৰা মুক্তি লাগে সেইটো হৈছে আন্দোলনৰ পৰা মুক্তি লাগে অসমক নেগেটিভিজমৰ পৰা মুক্তি লাগে ঋণাত্মকতাৰ পৰা মুক্তি লাগে যোৱা ডেৰটা বছৰ মাজুলীয়ে শান্তি দিছে মাজুলীলৈ আজি বিকাশৰ গংগা নামি আহিছে যেতিয়া মাজুলীৰ পৰা ঋণাত্মকতাৰ সৃষ্টি কৰা হয় তেতিয়া মানুহৰ মনতো ঋণাত্মক চিন্তাৰ সৃষ্টি হয় দিল্লীয়েও যেতিয়া দেখে যে অসমত বন্ধ হয় ধর্ণা হয় পিকেটিং হয় তেওঁলোকে ভাবে তারপরা দূরত থাকিব লাগে সেইবাবে আটাইতকৈ ডাঙৰ কথা অসমে এটা আন্দোলন বিবর্জিত পরিবেশৰ সৃষ্টি কৰিব লাগে আৰু যদি আন্দোলন বিবর্জিত পরিবেশ আমি সৃষ্টি কৰিব পাৰো অসমত সরকারি চাকৰিৰ পৰা নিবনুৱাৰ কৰ্মসংস্থাপনৰ পৰা বৌদ্ধিক জনজাগৰণৰ পৰা সাহিত্য সংস্কৃতিৰ পীঠস্থানলৈ আমি সকলোবোৰ সম্ভৱ কৰি তুলিব পাৰিম আমি এটাই কথা বুজিব লাগে এই মাটিত হাৰুৱা শক্তি থকা কাৰণে এই মাটিত কুমাৰ ভাস্কৰ বৰ্মাৰ জন্ম হৈছিল এই মাটিত হাৰুৱা শক্তি থকা কাৰণে এই মাটিত বিশ্ব মহাবীৰ চিলাৰায় জন্ম হৈছিল এই মাটিত হাৰুৱা শক্তি থকা বাবে লাচিত বৰফুকনৰ ইয়াতেই জন্ম হৈছিল এই মাটিত খাৰুৱা শক্তি থকা কাৰণে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ দেৱদামোদৰ মহাপুৰুষ মাধৱদেৱ হৰিদেৱৰ দৰে আমাৰ আধ্যাত্মিক জীৱনৰ জ্যোতিষ্কসকলৰ জন্ম হৈছিল এই মাটিয়ে বহুত বীৰ সন্তানক প্ৰসৱ কৰিছে এই মাটিয়ে বহুত পৃথিৱীৰ ভিতৰতে ভাৰতৰ ভিতৰতে যশস্বী কৃতি সন্তানক জন্ম দিছে এই মাটির হারুয়া শক্তিক আমি আমার প্রেরণার উৎস হিসাবে লৈ অসমে আজি বিশ্ব বিজয় কৰিবলৈ আগবাঢ়ি যোৱাৰ সময় সমাগত মই সকলোকে আহ্বান জনাম নেগেটিভ কথা আমি প্রচার কৰিব নালাগে নেগেটিভ কথা আমি কব নালাগে মাত্র আমি বিজয়ৰ জয়গান আৰু পজিটিভ থিংকিংৰে আমি আমাৰ অসমখনক আগুৱাই লৈ যাব লাগে 2026লৈ মাত্র পাঁচটা বছর যদি আমি এনেকে ধরে রাখব পারো অসমক আমি 50 বছর আগুয়াই লৈ যাব পাৰিম মই সেইবাবে দল সংগঠন সকলোকে অনুরোধ কৰিছো আপোনালোকৰ অস্ত্র শস্ত্র বিলাক আপোনালোকে সম্বরণ কৰক লৰা ছোৱালীক ট্ৰেক্টৰ খেতি ধান বিক্ৰী কাম কৰিবলৈ আগবঢ়াই দিয়ক চৰকাৰী চাকৰি মেধাৰ ভিত্তিত লবলৈ আগুৱাই দিয়ক আই মাতৃসকলক আপোনালোকে কল্যাণমূলক আৰু উন্নয়নমূলক কামৰ লগত জড়িত কৰক দেখিব আমাৰ অসম মাতৃ এই
รัตนาพรหมาอหมมัตรีวิศร์เอกดุรเจยศักดิ์ปุรินทร์ทั้งหมด